2018 চনত মই এটা প্ৰব্লেমত ভুগি আছিলোঁ, ট্ৰাইজামিনাল নিউৰেলজিয়া। তাৰ কাৰণে মই বহুত দীৰ্ঘদিনীয়াকৈ নাৰ্ভৰ ড্ৰপ খাইছিলোঁ। তাৰপিছত প্ৰতি মাহে মাহে মই চেকআপত যাওঁ, জি এন আৰ চি চেকআপত যাওঁতে তাত গৈ পেলাই দেখা গ'ল যে মোৰ চকুটো মানে মই সম্পূৰ্ণ ডবল ডবল দেখোঁ, দুটা দুটা বস্তু দেখোঁ, প্ৰতিটো বস্তুৱে, ৰাস্তাই হওক, সৰু বস্তুৱেই হওক, চব দুটা দেখোঁ। আৰু তাত যোৱাৰ পিছত মোক ক'লে যে আপোনাৰ চকুৰ নাম লেজি হৈছে আৰু এইটো পেৰালাইচিছ হৈছে, দুইটা চকুৱেই, অকল সোঁটো নহয় বাওঁটো দুইটা হৈছে। তেওঁলোকে মোক এটা ক'লে যে আপুনি MRI এখন কৰি আনো। তো MRI কৰিবলৈ মোৰ আকৌ এমিলোব্লাষ্টমাৰ থুথুৰিত অপাৰেশ্যন আছে, গতিকে মই MRI কৰিব পক্ষপাতি নহয়। আৰু সেইকাৰণে মই কি কৰিলোঁ, তেওঁলোকৰ গুৱাহাটীৰ পৰা মই বেক আহিলোঁ। আহি চিন্তা কৰি চালোঁ, যোৰহাট কুমাৰক লগ পালোঁ। তো কুমাৰে চাই চিতি পেলাই মোক দেখালে, তেতিয়া মই এজন ফাৰ্ষ্ট এইড, এখন ক্লাছ ফাৰ্ষ্ট এইড কৰি পেলাই মই তেওঁৰ ওচৰলৈ আহিছোঁ। তাৰমানে মই এটা চকুৰে সঠিক দেখোঁ, দুইটা চকু মেলি দিলে সম্পূৰ্ণ সন্মুখত দুটা ৰাস্তা দেখোঁ। গতিকে মোৰ সেইটো অৱস্থা, গতিকে সেই অৱস্থাত তেখেতৰ ওচৰত আহিছোঁ। তেখেতে চাই পেলাই মোক এটা কথাই ক'লে যে এইটো আপুনি দীৰ্ঘদিন ধৰি নাৰ্ভৰ ড্ৰপ খাইছে, গোটেই হিষ্ট্ৰীটো সুধিলে। কাৰণ মই 2011 চনৰ পৰা নাৰ্ভৰ ড্ৰপ খাইছোঁ আৰু তেখেতৰ ওচৰত আহিছোঁ 2018 চনত। আৰু তেখেতে চাই চিতি ক'লে যে এইটোতো আপোনাৰ কোনো ধৰণৰ মেডিচিন নাই, আপোনাৰ পেৰালাইচিছ হৈ গৈছে চকু দুইটা এই নাৰ্ভৰ ড্ৰপ খোৱাৰ কাৰণে। গতিকে আপুনি এডাল ৰছী মোক দিলে, তেখেতে ৰছীডালত তিনিটা বিট বান্ধি দিলে, এটা ৰঙা, এটা সেউজীয়া, এটা হালধীয়া। আৰু তেখেতে মোক প্ৰেক্টিকেলি চালে যে আপোনালোকে 5 ইঞ্চি গেপ দিয়ক মাজত, দি পেলাই আপুনি এনেকৈ তিনিটা বিট লৈ পেলাই প্ৰথমটো চক কি দেখিছে, বোলো ভি দেখিছোঁ। 2 নম্বৰটোত কি দেখিছে, উল্টা ভি। 3 নম্বৰটোত কি দেখিছে, বোলে মই এক্স দেখিছোঁ। আচ্ছা, আপুনি নিজৰ চকুৰ উচ্চতাটোৰ লগত সমানে নাকৰ ওচৰত ধৰি লৈ এই বিট তিনিটাকে আপুনি ৰেগুলাৰ চাই থাকিব, 1, 2, 3 আকৌ বেক আহিব, 3, 4, 5 এনেকৈ কৰি কৰি আপুনি চাই থাকিব। আৰু তেনেকৈ কৰোঁতে কৰোঁতে মই 1-2 মাহৰ ভিতৰতে মই মানে আৰোগ্য হ'লোঁ। আৰু আচৰিত হ'লোঁ এইটোৱে যে নাৰ্ভৰ ড্ৰপ খাই পেলাই যে এনেকৈ চকুৰ নাৰ্ভ পেৰালাইচিছ হয়। আৰু তেখেতক মই ওলটাই সেইকাৰণে এজন ডাক্তৰ হিচাপে মই তেখেতক সুধিছিলোঁ যে ছাৰ আপুনি কেনেকৈ ডিটেক্ট কৰিলে, যিটোত নেকি মই গুৱাহাটীত গৈ নাপালোঁ। কৈছে নহয়, এইটো আমি পঢ়োঁতে আমি পাইছিলোঁ দীৰ্ঘদিন ধৰি নাৰ্ভৰ ড্ৰপ খাই থাকিলে এইটো এনেকুৱা এটা হয়, চকুৰ নাৰ্ভ পেৰালাইচিছ হয়। গতিকে তেখেতক মই বহুত ধন্যবাদ দিছোঁ আৰু খুব কৃতজ্ঞতা জনাইছোঁ যে মোৰ যিটো জটিলতা আছিল আৰু সেই জটিলতাখিনি তেওঁ মোক এক্সাৰচাইজৰ দ্বাৰাই মোক দূৰ কৰি দিলে।